আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। ঢিমিক ধামাককৈ হ'লেও মোৰ আশাৰ চাকি গছ তুমি জ্বলাই ৰাখিছা, তোমাক মই অবিশ্বাস কৰিম। তেনেকৈ নক'ব মা, এয়া মোৰ কৰ্তব্য। মই আপোনাক কথা দিছোঁ, দীপ মোৰ ওচৰলৈ উভতি আহক বা নাহক, দীপে নিজৰ মাকক চিনি পাওক বা নাপাওক, মই আপোনাক মোৰ পৰা কেতিয়াও আঁতৰাই নপঠিয়াওঁ। কি কবি ক, ৰেখা আহিছে। প্ৰাৰ্থনাই মোক ফোন কৰি কৈছে। কেতিয়া আৰু খবৰটো পাই মই আপোনাক গোটেইখনতে বিচাৰি ফুৰিছো। তাৰ মানে বলক বলক ঘৰলৈ। এই নন্দু, তই সঁচাকে কৈছোতো? মোৰ গাটো বৰ ভাল লাগি থকা নাই। ক'ৰ পৰা ভাল লাগিব? অনবৰতে অপ্ৰয়োজনীয় কথা কিছুমান চিন্তা কৰি মূৰটো ঘোলা কৰি থাকিলে গাটো বেয়া লাগিবই। নহয়, বায়ে কি ক'লে কোৱাচোন। কোনে কোনে মিলি তেওঁক কিডনেপ কৰিছিল এতিয়া সকলো ওলাব। তই পাৰিবি, তোৰ ওপৰত মোৰ পূৰা বিশ্বাস আছে। তই পাৰিবি আই, তই পাৰিবই লাগিব, নহ'লে মোৰ আত্মাই কেতিয়াও শান্তি নাপায়। দেউতা, দেউতা! ৰেখা, ৰেখা! ক'ত হেৰাই গৈছিলি কিয় পাগলি? তোক মই ক'ত ক'ত যে বিচৰা নাই, কিন্তু নাপালো। কেনেকৈ ক'ত কি হৈছিল ৰেখা? আমি সকলোৱে তোমাক, মই জানো তোমালোকে মোক বিচাৰিবা। ঐ, মই বৰ দুৰ্ভগীয়া অ, এজন এজনকে সব মোৰ পৰা হেৰাই গ'ল। নাকান্দিবা, এতিয়া মই ঘূৰি আহিলো নহয়। মই জানো তই এদিন ঘূৰি আহিবি, তোক বেলেগে হাজাৰ বেয়া বুলি ক'লেও মই জানো নহয় তই কি। ইমান দিনে যেনিয়েই যাওঁ মোৰ চকুকেইটাই মাত্ৰ তোমাকেই বিচাৰিছো। কিজানি কিজানি তোমাক ক'ৰবাত দেখাই পাওঁ। কি কৰিবা, ভাগ্যত দুখ লিখা থাকিলে ভোগ কৰিবই লাগিব, সেইবোৰ বাদ দিয়া এতিয়া। তই আহিবি, সেই বিশ্বাসকে বুকুত লৈ এই ঘৰখনৰ পৰা কাহানি বাই আজৰি কৰি দিবলগীয়া এই বস্তুবোৰ মই লৈ যোৱা নাই, ইয়াতে ৰাখি থৈছো। দাদাৰ স্মৃতিবোৰ মইনো কেনেকৈ বিক্ৰী কৰি দিওঁ? দাদা যেতিয়া এইখন ঘৰত থাকে তেতিয়া মই পলাই ফুৰো, এতিয়া দাদা নাই অথচ মই বিচাৰি ফুৰিছো আৰু সি পলাই ফুৰিছে, সি মোৰ কাষলৈ নাহে। আমাৰ ঘৰখন থান বান হৈ গ'ল, মাক দেউতাক আৰু মোক কষ্ট দিয়াবোৰক মই সুধাই নেৰোঁ, ময়ো সিহঁতক শান্তিত থাকিব দিলোঁ। আজিৰ পৰা মই মোৰ যুদ্ধ ঘোষণা কৰিলোঁ। হে প্ৰভু, মোৰনো আৰু কিমান ধৈৰ্য চোৱা তুমি, আৰু কিমান কষ্ট দিয়া মোক, তাতকৈনো মোক মাৰি নিনিয়া কিয় প্ৰভু। মইনো আৰু কি চাবলৈ জীয়াই আছো, মই কি পাপ কৰিছিলো, কি পাপ কৰিছো মই। চাওঁ কি হৈছে আপোনাৰ, নাকান্দিবচোন, নাকান্দিব, নহ'লে আপোনাৰ শৰীৰটো আকৌ দুৰ্বল হৈ পৰিব। নাকান্দি মই কি কৰিম কওক, ভগৱানে ইমান দুখী কৰি মোৰ জীৱনটো দিছে। নাপায় তেনেকে ক'ব, অলপ ধৈৰ্য ধৰক, সকলো ঠিক হৈ যাব। আৰু কি ঠিক হবলৈ আছে,
সকলো শেষ। আপুনি বেছিকৈ ভাবিছে, আপুনি অলপ জিৰণি লওকচোন, জিৰণি লওক। মই অকণমান অকল সৰে থাকো, আপুনি যাওক। কি হল, কি চিন্তা কৰি আছে? আৰু বাকী হ'ব লগা আছে তাকেহে ভাবিছো। মানে তুমি যে প্ৰশ্নবোৰ সোধা নহয়, ঘৰখনত কি ঘটি আছে তুমি দেখা নাই? সঁচাকৈয়ে ইমান সুন্দৰকৈ হাঁহি মাতি চলি থকা ঘৰ এখন কেনেকৈ যে তিল তিলকৈ চকুৰ আগত ধ্বংস হৈ গৈছে ভাবিলেই ভয় লাগে। হেৰা, কাৰ কপালত কি আছে একমাত্ৰ ভগৱানেহে জানে। বেচেৰীজনী বা ঘৰখনত অকলে কেনেকৈ আছে, কি কৰিছে? ময়ো তাকেই ভাবিছো। ছোৱালীজনীক ঘৰটো ভাড়ালৈ দি মই ভালেই কৰিলো নে বেয়াই কৰিলো একো ধৰিব পৰা নাই। একো বেয়া কাম কৰা নাই দিয়ক। বিপদত পৰা নিসহায় ছোৱালী এজনীক আমি অকণমান সহায় কৰিছো, আৰু সেইখিনি যদি আমি নকৰিলোহেঁতেন তাই বাৰু কলৈ গ'লহেঁতেন কওকচোন। এৰা, কিন্তু অন্য এটা কথাহে মোক চিন্তিত কৰি তুলিছে। আপুনি বাবাৰ কথা চিন্তা কৰিছে, মই কৈছো নহয় সি আমি আঘাত পোৱা কোনো কামেই কৰিব নোৱাৰে, সেইখিনি বিশ্বাস মোৰ তাৰ ওপৰত আছে। হেৰা, এইকেইদিন তাৰ কথা বতৰাৰ পৰা মোৰো ধাৰণাটো সলনি হৈছে, কিন্তু এই ৰেখাৰ লগত ল'ৰাটোৰ সম্পৰ্কটোৱেহে মোক বেছি চিন্তিত কৰি তুলিছে। ল'ৰাটো কিন্তু একদম সুবিধাজনক নহয়। ময়ো সেইটো কথা ভাবিছো, ৰেখাই জানো সঁচাকৈ সেই ল'ৰাটোক। বাদ দিয়া, এইবোৰ কথা তুমি চিন্তা কৰি থাকিব নালাগে, সময়ত যি ঘটে দেখা যাব। পিছে আজি কিটচেনত জুই নজ্বলিব নেকি? যাওঁ, আপুনি চাহ একাপ খায় নেকি, সেইটোহে সুধিবলৈ আহিছিলোঁ। নাই, চাহ নাখাওঁ, একেবাৰে ভাতকে খাম দিয়া। ঠিক আছে দিয়ক। পাপু, কথাবিলাক ক'ৰ পৰা ক'লৈ গৈ আছে মই একো ধৰিবই পৰা নাই। হ'ব দেচোন, অলপ ৰিলেক্স হ। হেই, একেবোৰ কথাকে কিমান পাগলি থাক। তাকে নকৰি কি কৰিম ক, যি হয় হৈ থাকক বুলি জানো সকলো ভাবি থৈ দিব পাৰি। মই তোক সেইটো কোৱা নাই, কিন্তু একেবোৰ কথাকে। তেওঁ যদি আমাৰ ঘৰত থাকোঁতে হঠাতে কিবা কিবা অসুবিধা হ'লে খুৰাকে ফোন কৰিব, নহ'লে মাতি দিব। তই এতিয়া তাইক ইয়াত থাকিবলৈ ক'লেও তাই যে নাথাকে সেইটো খাটাং, গতিকে মিছাতে নিজৰ মগজটো কষ্ট দি কি লাভ? অকণমান কষ্টতে আমাৰ কিমান, অথচ তেওঁ সঁচাকৈ তাই সাহস কিন্তু মানিবলগীয়া, এজনী ছোৱালী হৈও তাই। আচল কথাটো হ'ল বিশ্বাস, তেওঁৰ নিজৰ ওপৰত ইমানেই বিশ্বাস আছে যে তেওঁ কেতিয়াও হাৰ মানিব নোখোজে। তেওঁৰ এই গুণটোৱে মোৰ বিৰাট ভাল লাগে জানো, আৰু ক'বলৈ গ'লে আজি মই য'ত আছোঁ তেওঁ দিয়া বিশ্বাসখিনিৰ বাবেইতো আছোঁ, নহ'লেতো মই। হ'ব দে, তোৰ মুখত এইবোৰ কথা আগতেও বহুতবাৰ শুনিছোঁ। তেওঁক সেই ঘৰটোত অকলে থাকিবলৈ দি মই শান্তিত থাকিব নোৱাৰোঁ। তেন্তে কৰিবি কি? কি সাহসত তাই অকলে কিবা কৰিম বুলি ভাবিছে, মোৰ ভাবিয়ে আচৰিত লাগিছে। পাপু, তই মোক এটা কথা কচোন, তেওঁ জানো সঁচাকৈ জেমছক ভাল পায়নে? আরে ভাই, এইবোৰ কথা মই কেনেকৈ জানিম বাৰু? নহয় মানে তেওঁৰ দৰে এজনী ছোৱালীয়ে জেমছক সি ভয় দেখুৱালেওতো ভাল পাব। প্ৰেম কেতিয়া কেনেকৈ কাৰ জীৱনলৈ আহে কোনেও নাজানে, কিজানি কোনোবা দুৰ্বল মুহূৰ্তত তাই। তোৰ কথা মানি ল'বলৈ মোৰ টান লাগে, কাৰণ তই তাইক ভাল পাওঁ। হয়, মই তেওঁক ভাল পাওঁ, বহুত ভাল পাওঁ, কিন্তু জেমছ
নিশ্চয় কিবা এটা গণ্ডগোল আছে। হ'ব দে, এতিয়া শুই থাকো বল। তই শু। আচলতে এই মানুহগৰাকীক লগ পাই তাই বেছি আৱেগিক হৈ পৰিছে। ইমান দিনে তাই মানুহগৰাকীৰ দুখখিনি ইগনোৰ কৰি আহিছিল, এতিয়া সদায় তেওঁক এইটো অৱস্থাত দেখি দেখি তাইৰ অন্তৰখন অলপ কোমলতো স্বাভাৱিক কথা। হ'ব হ'ব, তোমাৰ লেকচাৰ বন্ধ কৰা, এনেই মূৰটো গৰম হৈ আছে আৰু ভাষণ দিবলৈ নাহিবা। আচলতে অকল এই মানুহগৰাকী নহয়, তুমি তুমি অনবৰতে তাইক এইবোৰত অনুপ্ৰেৰণা যোগাই আহিছা আৰু দুই মিলি তাইৰ লাইফটো বৰবাদ কৰিবলৈ ওলাইছা। মই তাইৰ জীৱনটো ধ্বংস কৰিব বিচাৰিছো, মই তাইৰ মাক। কি হ'ল পাপা, এটা বেয়া খবৰ আছে। কি বেয়া খবৰ? মোক লগৰজনে ফোন কৰিছিল, ৰেখা উভতি অহাটো সঁচা। তোৰ লগৰজনে যদি দেখিছিল তেনেহ'লে কি ঘোঁৰাৰ ঘাঁহ কাটি আছিল, লগে লগে গুলি আনি দিলে কিয়? কিন্তু পাপা, সেইবোৰ কথা ইয়াত নহয়। তোৰ লগৰকেইটাক মাত, চাদৰ ওপৰত কথা হ'ম। যা। অপ্ৰয়োজনীয় ইমোশ্যন ঢালি ঢালি তাই মূৰটোক এনেকুৱা কৰি পেলালা, এতিয়া সেই ভিখাৰী ঘৰখনৰ কাৰণে তাই নিজৰ মৰমৰ দেউতাকৰ বিৰুদ্ধে আচৰণ কৰে। এগৰাকী মাকে ল'ৰা ছোৱালী বেয়াটো কেতিয়াও কামনা নকৰে। তেন্তে কি দেউতাকে কৰে? মই মাত্ৰ সিহঁতক নৈতিকভাৱে চৰিত্ৰবান হৈ সদায় মূৰ তুলি থাকিবলৈ শিক্ষা দিব খুজিছিলোঁ, কিন্তু পৰা নাছিলোঁ। কথা এটা কয় মানুহে দেখি শিকে আৰু ঠেকি শিকে। তাই ইমান দিনে যিবোৰ কথা দেখিও অনুভৱ কৰা নাছিল, এতিয়া নিজৰ চকুৰ আগত দেখি জীৱনত পৰা প্ৰভাৱবোৰৰ পৰা কিবা এটা শিকিছে। সেইকাৰণে তাই উপলব্ধি কৰিব পাৰিছে যে মানুহগৰাকীক সহায় কৰাটো তাইৰ কৰ্তব্য। টকা পইচাই মানুহৰ জীৱনৰ সকলো নহয়। গ্ৰুপ মিটিং, এই গ্ৰুপ মিটিঙেই তাইৰ কাল হ'ল। তোমাৰ মগজুৰ আদৰ্শৰ ভূতে তাইক ধ্বংস কৰিব। অনবৰতে এইবোৰ কথা আলোচনা কৰি কৰি তাইৰ মগজুত মোৰ বিৰুদ্ধে কিছুমান লেতেৰা জাবৰ সুমুৱাই দিছা। মই তাইক সদায় সৎ হ'বলৈ শিকাওঁ, কাৰো প্ৰতি অন্যায় নকৰাকৈ থাকিবলৈ শিক্ষা দিব খোজোঁ। কিন্তু কতা, মইতো পৰা নাছিলোঁ। অঁ, ৰাজ আৰু ৰশ্মিৰ কিছুমান কৰ্মকাণ্ডই মোক দুখ দিছিল, মই লাজ পাইছিলোঁ, কিন্তু মই সিহঁতক সলনি কৰিব পৰা নাছিলোঁ। কিন্তু মানুহৰ কিছুমান কৰ্মফল থাকে আৰু সেই কৰ্মফলে হয়তো তাইক কিবা শিকাইছে। অৰ্থাৎ তুমি তাইক এতিয়াও সমৰ্থন কৰি তাইক এইখন ঘৰৰ পৰা ওলাই যোৱাটো বিচাৰিছা? যদি তাই এইখন ঘৰৰ পৰা গুচি যায় তেনেহ'লে সেয়া মোৰ বাবে খুব আনন্দদায়ক হ'ব বুলি ভাবে আপুনি? তুমিতো তাকেই বিচাৰিছা। ভুল বুজিছে, আৰু আপুনি এইটোও ভুল বুজিছে যে মই তাইক উচতাই আছোঁ। মই আগতেও বহুদিন কৈছোঁ, যিটো ল'ৰাই নিজৰ ব্ৰাইট ফিউচাৰৰ সন্ধানত নিজৰ ঘৰখন পৰিয়ালটো ত্যাগ কৰিব পাৰে, তেনেহ'লে তাতোকৈ ব্ৰাইট ফিউচাৰৰ সন্ধান পালে সি এইখিনিও ত্যাগ নকৰিবনে? কিন্তু আপোনালোকে মোৰ কথা গুৰুত্ব দিয়া নাছিল, আৰু ৰশ্মিও যেতিয়া জীৱনত এটা ডাঙৰ আঘাতৰ সন্মুখীন হ'ল তেতিয়াহে তাই মানুহৰ জীৱনৰ প্ৰকৃত দুখ উপলব্ধি কৰিবলৈ শিকিছে, আৰু এইটোৱে হয়তো তাই জীৱনত প্ৰথমটো ঠেকা খাইছে। গতিকে তোমাৰ মতে তাইক এতিয়া ঠেকা খাবলৈ এৰি দি জীৱনৰ গভীৰ অৰ্থ অনুধাৱন কৰিবলৈ আমাৰ ঘৰৰ পৰা আঁতৰাই পঠিয়াব লাগে? নহয়, পৰাপক্ষত আমি সকলোৱে নিজকে ভালদৰে সমালোচনা কৰি ভুলবোৰ সংশোধন কৰিব লাগে। জীৱনৰ প্ৰতিটো মুহূৰ্তত তুমি মোক কেৱল সমালোচনাই কৰিলা। মই মাত্ৰ আপোনাক সত্যটোহে আঙুলিয়াই দিব খুজিছো, যাতে আমি সম্ভাৱ্য বিপদৰ পৰা বাচিব পাৰোঁ। জীৱনৰ প্ৰত্যেকটো কাম তোমাৰ মতে কৰিবলৈ যোৱা হলে আমি হয়তো এতিয়া পথৰ ভিখাৰী হৈ থাকিলোহেঁতেন। আচলতে তুমি এই ঘৰখনক কেতিয়াও নিজৰ বুলি ভাবিবলৈ কেনে শিকিলা? শিল ইটা বালিৰে সজা এটা সূৰ্য প্ৰসাদ, সন্মুখত দেশী বিদেশী ফুলেৰে সুশোভিত এখন সুদৃশ্য বাগিচা আৰু লেটেষ্ট মডেলৰ গাড়ীৰে গিজ গিজাই থাকিলে এখন ঘৰ ঘৰ নহয় বুলিয়ে মই ভাবোঁ। ঘৰ সেইখন য'ত
শান্তিৰে টোপনি যাব পাৰে। ঘৰ সেইখন য'ত চিমেণ্ট আৰু বালিৰ আধাৰ জোৰতকৈ মৰম আৰু আন্তৰিকতাৰ জোৰ বেছি হয়। লাগিলে সেয়া ভিখাৰী ঘৰেই হওক বা ৰজাৰ ৰাজমহলেই হওক। হ'ব বাস, আৰু এটা কথাও নক'বা, যোৱা ভিতৰলৈ যোৱা। কি হ'ল পাপা? এটা বেয়া খবৰ আছে। কি বেয়া খবৰ? মোক লগৰজনে ফোন কৰিছিল, ৰেখা উভতি অহাটো সঁচা। তোৰ লগৰজনে? তোৰ লগৰজনে যদি দেখিছিল তেনেহ'লে কি ঘোঁৰাৰ ঘাঁহ কাটি আছিল? লগৰজনে গুলিয়াই নিদিলে কিয়? কিন্তু পাপা, সেইবোৰ কথা ইয়াত নহয়। তোৰ লগৰকেইটাক মাত, চাদৰ ওপৰত কথা হ'ম। যা। অ'কে। অলপ হট হোৱাৰ চেষ্টা কৰিছো। জীৱনত অন্তত আন কাৰোবাৰ কথাও ভাবিবলৈ নিজকে প্ৰস্তুত কৰিছো। নিজকে এতিয়াহে প্ৰকৃত মানুহ যেন লগা হৈছে। মোৰ এই যাত্ৰাত মোক বাধা নিদিবা মামা। এইখন ঘৰ এৰি মই কাইলৈয়ে যামগৈ। ৰশ্মি, মামা কি হ'ল তুমি এনেকৈ আছা যে? নাই, একো হোৱা নাই। কিবা এটাতো নিশ্চয় হৈছে। মোক সঁচা কথা কোৱা, পাপাই তোমাক কিবা কোৱা শুনিছিলো? জান, আমি নাৰী, সেইকাৰণে সকলোবোৰ কথা নিজৰ লগতে সামৰি থ'লে সকলোৱে ভাল পায়। আমাৰ আচলতে প্ৰতিবাদ কৰাৰ কোনো অধিকাৰী নাই। মামা, তুমি তেনেকৈ কিয় কৈছা? তুমিতো কোনো মধ্যযুগৰ নাৰী নহয়। তুমি মই এই মডাৰ্ণ ছ'চাইটিত থাকিও যদি এনেকৈ ভাবি হতাশ হওঁ কেনেকৈ হ'ব? নামত হয়তো আমি আধুনিকা হৈছোঁ, এখন সম্ভ্ৰান্ত ঘৰত আধুনিক শিক্ষাৰে শিক্ষিত হৈও সেই মধ্যযুগৰ নাৰীৰ দৰে সকলোবোৰ যন্ত্ৰণা নিজৰ লগতে লুকুৱাই ৰাখিব লাগে। কি হৈছে মোক বুজাইতো কোৱা। তোমাৰ পাপাই ধৰি লৈছে মই তোমাক উচতাই আছো, তেওঁৰ বিৰুদ্ধে মই তোমাক প্ৰভাৱ কৰিছো। বিশ্বাস কৰা, এইখন ঘৰত দেখা বিসংগতি অন্যায়বোৰে মোক দুখ দিয়ে, আৰু সেইবাবে মনলৈ অহা কথাবোৰ মই কৈ দিছিলো। তোমাক উচতাবলৈ নহয়, এইখন ঘৰৰ তোমালোক সকলোৰে মই কেৱল ভাল হোৱাটোৱেই বিচাৰো। মই তেওঁ পত্নী, তোমালোকৰ মা। মামা, পাপাই নিজৰ ভুল ধাৰণা সলাবই লাগিব। মোৰতো এনে লগা হৈছে যেন পাপাহঁতে নিজৰ উচ্চাকাংক্ষা পূৰাবৰ বাবে কেৱল দৌৰিয়ে আছে। অঁ, মই জানো সৰুৰে পৰা পাপাই মোক একো অভাৱেই ফিল কৰিবলৈ নিদিলে, কিন্তু প্ৰকৃত শুদ্ধ শিক্ষা, মানুহৰ প্ৰতি থাকিবলগীয়া মানৱীয়তাৰ শিক্ষা মই কেৱল তোমাৰ পৰাই পাইছোঁ। ৰশ্মি, তুমি ইয়াৰ পৰা গুচি যাম বুলি নক'বা। তোমাৰ পাপাই তোমাক কিমান ভাল পায় তুমি ভালদৰে জানা, আৰু তুমি যদি ইয়াৰ পৰা আঁতৰি যোৱা আমি বৰ অকলশৰীয়া হৈ যাম, আৰু পাপাই তাৰ বাবে মোকেই জগৰীয়া কৰিব। মামা, তুমি শিকোৱা মানৱতাৰ কথাবোৰ মোৰ মগজুত কেতিয়াও সোমোৱা নাছিল, কিন্তু মোৰ জীৱনত সন্মুখীন হোৱা সমস্যাবোৰে মোক এটা নতুন শিক্ষা দিছে। মই এতিয়া অলপ সৎ হোৱাৰ চেষ্টা কৰিছোঁ। জীৱনত অন্তত আন কাৰোবাৰ কথাও ভাবিবলৈ নিজকে প্ৰস্তুত কৰিছোঁ। নিজকে এতিয়াহে প্ৰকৃত মানুহ যেন লগা হৈছে। মোৰ এই যাত্ৰাত মোক বাধা নিদিবা মামা। এইখন ঘৰ এৰি মই কাইলৈয়ে যামগৈ। ৰশ্মি,
মোক তুমি আশীর্বাদহে কৰিব লাগে মামা। আকাশে তাইক সঁচাকৈ ভাল পায় নেকি? ভাল পায়। তাইৰ প্ৰতি আকাশৰ গভীৰ ভালপোৱা আছে। এতিয়া তাইক পালে যেতিয়া সিহঁতৰ বিয়াখনো নিশ্চয় হ'ব। হ'ব পাৰে। এতিয়া সেইবোৰ কথা বাদ দিয়া, শুই থাকা। নহয় অ', মোৰ গাটো বৰ ঠিক লাগি থকা নাই। সেইকাৰণেতো মই তোমাক ডাক্তৰক দেখুৱাবলৈ কৈছিলোঁ। আৰু যদি তুমি অনবৰতে একেটা কথা ভাবি থাকা, তোমাক অতি সোনকালে চাইকিয়াট্ৰিষ্টৰ পৰামৰ্শৰ প্ৰয়োজন হ'ব। কি? কেতিয়াও কোনো অসত্য অন্যায় নকৰা মানুহজন সেই ৰসুৰ মুখাৰ মাজত কেনেকৈ হাৰি যাব লগা হ'ল দেখিছা? নাই নাই, দাদা হাৰি যোৱা নাই। সি মৃত্যুৰে সত্যক জয় কৰিলে, অমৰ সি। তুমি তুমি কৈছা তুমিও ৰেখাৰ ভাল হোৱাটো বিচৰা? বিচাৰোঁ, কিন্তু মই নাভাবোঁ যে তোমাতকৈ মই তেওঁৰ কথা কমকৈ ভাবোঁ। তেওঁৰ জীৱনটো ধ্বংস হৈ নাযাওক তাৰ বাবে ময়ো যিমান পাৰি চেষ্টা কৰি আছোঁ। তুমি কি ক'ব খুজিছা? তুমি মোক ভয় দেখুৱাই যিটো কথা প্ৰতিপন্ন কৰিব বিচাৰিছা যে তুমি ৰেখাক ভাল পোৱা, তুমি ৰেখাৰ সকলোতকৈ বেছি কেয়াৰ লোৱা। ময়ো সেই একেটা কথাকে ক'ব বিচাৰিছোঁ। ময়ো ৰেখাৰ কেয়াৰ লওঁ আৰু ময়ো তেওঁক ভাল পাওঁ। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল, দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।